নমস্কাৰ আজি সবিীয়াহলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছো নিজকে চম্ভালিব পৰা নাই এই কান্দোন যেন বন্ধ নহব মাতৃৰ বুকুৰ জ্বলা জুই এয়া পিতৃও লাখি লাখি হেৰুৱাইছে ধৈৰ্য

নিৰ্ভয়া কাণ্ডত সমগ্ৰ দেশ কপিছিল কিন্তু অসমক নিৰ্ভয়াৰ বাবে কোনে দিব চকু পানী সময় আঠাইছ ফেব্ৰুৱাৰী দুহেজাৰ বিশ স্থান গহপুৰৰ ৰজাবাৰীৰ একনম চকলা অভিযোগ মতে নজন কিশোৰৰ কামনাৰ বলি গৈছিল এগৰাকী এঘাৰ বছৰীয়া কিশোৰী দল সংগঠনৰ প্ৰতিবাদ তাৰ পাছত দোষীক গ্ৰেপ্তাৰ তিনি মাহৰ ভিতৰত এজন অভিযুক্তৰ জামিন লাখে লাখে বাকী কেইজনেও জামিন লাভ কৰি মুকলি আকাশৰ তললৈ আহিল নিষ্কন্যাৰ হত্যাকাৰীক চকুৰ সন্মুখতে মুক্তভাৱে ঘূৰি ফুৰা দেখি সুস্থিৰ হৈ থাকিব পৰা নাই পিতৃ মাতৃ প্ৰতিক্ৰিয়া দল সংগঠন স্থানীয় লোকৰ আমি সেই সময়ৰ পৰা ধৰি আজি পৰ্যন্ত সদৌ অসম ছাত্ৰ সন্থাৰ পৰাই হওক আমাৰ ইয়াৰ বিভিন্ন দল সংগঠন হওক গহপুৰৰ ৰাইজে হওক আমি এই ছাত্ৰীগৰাকীৰ ন্যায়ৰ কাৰণে আমি মাত মাতি আছো কিন্তু আমাক ন্যায় দিয়া নাই দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৈ আমি স্মাৰ্ক পত্ৰ আমি প্ৰদান কৰিছিলোঁ আৰু তেখেতে এতিয়াও সাৰ পোৱা নাই দৰ্শনকাৰী আছিল আজি মুক্ত আকাশৰ তলত তেওঁলোকে হেলাৰ ফুৰিছে আৰু সমাজত এটা বিষবাস যি শ্লোগান এই শ্লোগানে জয় গান গৈ বিজেপি নেতৃতাধীন চৰকাৰৰ দিনতে সৰ্বাধিকভাৱে নাৰী নিৰ্জাতনৰ ঘটনা ঘটিছে গতিকে এইটো অতি পৰিতাপৰ বিষয় নেৰ অপেক্ষাত দুৰ্ভগীয়া পৰিয়ালটো গহপুৰৰ পৰা ৰাজীৱ বৰাৰ সহযোগত নিউজ ডেস্ক গতিকে ন্যায়ৰ অপেক্ষাত এতিয়াও আছে এই পৰিয়ালটো দুৰ্ভগীয়া পৰিয়ালটো প্ৰতিবেদনত আপোনালোকে দেখিবলৈ পাইছে মাতৃয়ে কিদৰে কান্দিছে খুবৰ জুই জ্বলি আছে এই মুহূৰ্তত বুকুত কাৰণ নিজ কন্যাক ধৰ্ষণ কৰি হত্যা কৰা হৈছিল দলবদ্ধ ধৰ্ষণৰ পাছত হত্যা কৰাৰ অভিযোগ আছে আৰু তাৰ পাছত যিসকল অভিযুক্ত আচলতে অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছিল কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছিল কিন্তু তাৰ পাছত এতিয়া মুকলি আকাশৰ তলত আছে একেখন গাঁৱৰে সন্মুখত দেখা পায় আৰু তাৰ পাছত অস্থিৰ হৈ পৰে আজি এই পৰিয়ালটোৰ পিতৃ মাতৃ ষ্টুডিঅ'ত উপস্থিত আছে তেওঁলোকে আচলতে মনৰ যি ক্ষু বেদনা সেয়া লৈ কঢ়িয়াই ফুৰিছে আৰু ন্যায় বিচাৰিছে অসমৰ ৰাইজৰ ওচৰতো তেওঁলোকে কিছু কথা ক'ব বিচাৰিছে আমাৰ সৈতে যোগাযোগ কৰিছিল আৰু আজি প্ৰাগ নিউজৰ ষ্টুডিঅ'ত উপস্থিত আছে আমাৰ মাজত সেইগৰাকী দুৰ্ভগীয়া কন্যাৰ মাতৃ জোনাকী কুটুম আমাৰ মাজত আছে যিয়া যাৰ হিয়া ভগা কান্দোনে আচলতে সকলোকে কন্দুৱাই গৈছে পিতৃ মৈচাপ কুটুম আমাৰ মাজত আছে লগতে আমাৰ মাজত উপস্থিত আছে জ্যেষ্ঠ অধিবক্তা মানস শৰণীয়া ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ তাপস চেটাৰ্জী তেখেতৰ অধিবক্তা গোৱাপুৰৰ পৰা আহিছে ঘটনাটোৰ লগত জড়িত বিষয়টো গম পায় তেখেতো আমাক জনাব কি হৈ আছে তাৰ লগতে আমাৰ লগত উপস্থিত আছে টি এম পি কেৰ সাংগঠনিক সম্পাদক হেমজিত পাটগিৰি পোনপটীয়া সম্প্ৰচাৰত তেখেতকো আমি স্বাগতম জনাম আৰু গৱেষক শ্যামজ্যোতি শইকীয়া আমাৰ লগত পোনপটীয়া সম্প্ৰচাৰত উপস্থিত আছে আমি এই সম্পৰ্কে কথা পাতিম আমি সকলোৱে জানো যেতিয়া দেশত নিৰ্ভয়া কাণ্ড সংঘটিত হৈছিল সমগ্ৰ দেশ কঁপি উঠিছিল সকলোৱে একেমুখে দোষীৰ শা শাস্তি দাবী কৰিছিল আৰু তাৰ পাছৰ পৰিস্থিতি আমি জানো ন্যায় প্ৰাপ্তিৰ পাছত পিতৃ মাতৃয়ে অন্ততঃ এটা বিশ্বাস কৰিছিল যে নাই ন্যায় পলমকৈ হ'লেও আমি পাইছোঁ আমি লাভ কৰিছোঁ কিছু সান্তনা কিন্তু এই পৰিয়ালটোৰ কি হ'ব দিল্লী নহয় এইবাৰ অসমৰ গহপুৰৰ পৰা আহিছে তেওঁলোক গহপুৰৰ জৰাবাৰী সম্ভৱতঃ গাঁওখন ৰজাবাৰী ৰজাবাৰীৰ পৰা আহিছে চকলা এক নম চকলাৰ বাসিন্দা এইসকল লোকৰ বা এওঁলোকৰ লগত যি ঘটিল যি অৱস্থা হ'ল তেওঁলোকৰ হৈ আজি কোনে মাত মাতিব কোনে চকু পানী টুকিব বিষয়টো ইতিমধ্যে ন্যায়ালয়ত আছে কিন্তু তৎসত্বেও তেখেতসকল আজি ইয়াত আহি উপস্থিত হৈছে যেতিয়া দেখা পাইছে তাৰ পাছত ৰৈ থাকিব পৰা নাই মই আপোনাৰ ওচৰলৈকে আহিম মাতৃগৰাকীৰ ওচৰলৈকে আহিব বিচাৰিছোঁ প্ৰথমতে জোনাকী কুটুম যিটো ঘটি গ'ল আমি শুনিম পিতৃৰ মুখেৰে শুনিম কি হৈছিলে তাৰ পাছত আপোনালোকে কি বিচাৰিছিল আৰু এতিয়া আপত্তিটো কি কওক কৈ যাব পাৰে আপুনি মই জানমণিৰ মাকে কৈছোঁ মোৰ কিবা মোক ছোৱালীৰ কাৰণে মই নিয়াই লাগে দৰ্কনকাৰীবিলাক পাঠি দিব লাগে মই দুখীয়া মানুহ একোৱেই নাই চবেই চাবেই আৰু মই ইমান কটক হ'ব নোৱাৰোঁ এয়া এতিয়াও ঘূৰি ফুৰি আছে দৰ্কন কাৰীবিলাক এতিয়া মোক লাগে নিয়াই লাগে ক'ত ঘূৰি আছে এই গাঁৱতে ঘূৰি আহে এতিয়াও

ঠিক আছে পিতৃৰ পৰা জানিব বিচাৰিছোঁ মৈচাপ কুটুম এতিয়া কি হৈছে বাহিৰত ওলাই অহা বুলি আমি জানিছোঁ আপোনালোকে তাক লৈ যথেষ্ট অস্থিৰ হৈ আছে এতিয়া কি কোনে ভাবুকি দিছে কি কৈছে কোনে জামিন হৈ লাভ কৰি জামিনো লাভ কৰি আহি পেলাই পৰা কালপিৰিত বিলাকে বাবকি দি পৰে আৰু দুজনী ছোৱালী আছে দুজনী ছোৱালী আমি চাম তাকো আৰু ৰেপ কৰি মাৰ্ডাৰ কৰি মাৰি দিম আৰু পুলিচে একো কৰিব নোৱাৰে পুলিচে পুলিচক আমি পইচা দি আইন কিনি লৈছো পুলিচে একো কৰিব নোৱাৰে আমাৰ মতে সিহঁতে কৰি যাম আৰু পুলিচে পুলিচে হেৰি যোৱাৰ ঘৰৰ আচৰিত লৈছিলে খানা খাইছিলে দৰ্শন ধৰ্ষণ কৰি মাডাৰে কৰি গছত ওলমাই থৈ পোৱাৰ পিছত তাতে গৈ তাতে খানা খাই তাতে ঘৰত ৰুই আছিল তাৰ পুলিচে তাৰ ঘৰৰ পৰাই তাৰ ঘৰৰ পৰাই এৰেষ্ট কৰি পেলাই লৈ গৈ সেইবিলাক সেইটো ঘৰত কোনো তদন্ত নাই মই দুবাৰ এপ্লিকেশ্যন লিখিলোঁ তদন্ত ল'ব লাগে যাৰ ঘৰৰ লৈছিলে যাৰ সেই ঘৰৰ পৰা ঘৰত তদন্ত ল'ব লাগে আৰু সিহঁতে কোনো তদন্ত নাই য'ত হ'ব লাগে এতিয়ালৈ অহা নাই আৰু আছিল নেকি এখন গাঁৱৰে ফেব্ৰুৱাৰী হৈছে আপোনালোকে কি ঘটিছিল সেইদিনাখন কিছু জনাব ইয়াৰ

পাঁচ মিনিটৰ পিছত মোৰ ছোৱালীজনী ঘৰৰ চাংঘৰ হয় আমাৰ চাংঘৰৰ পৰা নমাৰ পিছ পিছত ছোৱালীজনী পাঁচ মিনিটে এৰাই গুচি গ'ল আৰু অপহৰণ কৰি অপহৰণ কৰি ইজলপুৰি বুলি কয় জংঘলৰ ভিতৰত ধৰ্ষণ ধৰ্ষণ কৰি গছত লুমাই দিয়া পিছদিনা আঠাইছ ঊনত্ৰিছ তাৰিখে নটামান বজাত পুলিচে ইনকুৱাৰী কৰি

তাক উ কৰিলে সি নিজে স্বীকাৰ কৰি মই অকল নহয় মোৰ লগত আৰু একেগাঁৱৰে মোৰ লগত আঠজন আছে বুলি ক'লে আৰু তাৰপিছত আৰক্ষী আহিলে আৰক্ষীয়ে আগতো মই অকলে নহয় মোৰ লগত আৰু আঠজন আছে আৰু তেওঁলোকৰ মাক গাৰ্জেনকেইটাহে গাৰ্জেনকেইটাহে

আচ্ছা ঠিক আছে মই আহিম আপোনালোকৰ ওচৰলৈকে মই আহিব বিচাৰিছোঁ এবাৰ তাপস্যাত যি আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ আপুনি এই ঘটনাটো সম্পৰ্কে গম পায় নে নাপায় গম পায় আপুনি অধিবক্তা আপুনি আপুনি কি গম পায় তাৰ পাছত ঘটনাটো হ'ল ন জন অভিযুক্ত বুলি জানিব পৰা গৈছে নজন অভিযুক্তক গ্ৰেপ্তাৰ কৰা হ'ল তাৰ পাছত কেনেকৈ মুকলি আকাশৰ তললৈ আহিল প্ৰক্ৰিয়াটো কি হৈছিলে তাৰ প্ৰক্ৰিয়াটো আপোনাৰ ক'বলৈ গ'লে আছামীসকল এফ আই আৰ দিলে দেউতাকে মৰিচা কুটুম দেউতাকে এফ আই আৰ দিলে থানাত গপুৰ থানাই সেই সংক্ৰান্তত তদন্ত কৰিলে তদন্ত কৰি ঘটনাটোৰ লগত জড়িত যিসকল চাইল্ড ইন কনফ্লিক্ট উইথ ল একচুৱেলি গোটেইসকল বিল' এইটিন ইয়াৰ্ছ আছিলে তো তেওঁলোকক যোনসকল জড়িত পাই এৰেষ্ট কৰিলে এৰেষ্ট কৰি ফৰৱাৰ্ড কৰিলে জুবিলেণ্ড জাষ্টিছ বৰ্ডলৈ তেওঁলোকক ফৰৱাৰ্ড কৰা হ'ল যিহেতু শিশু অপৰাধী আছিলে তাত তেওঁলোকৰ অনাৰবল ক'ৰ্টৰ পৰা তেওঁলোকে বিল পালে ত' ক'ৰ্টে বিল দিছে ত' তাত ন্যায়মতেই হৈছে কামটো কিন্তু কথা হ'ল যে ক'ৰ্টত বেল পুলিচে যিটো তদন্ত কৰিব লাগিছিলে আপোনাৰ নাইণ্টি ডেইজৰ আগত চাৰ্জশ্বিট ছাবমিট কৰিব লাগিছিলে পুলিচে পৰাপক্ষত চাৰ্জ চাৰ্জশ্বীট নাইণ্টি ডেইজৰ আগত ছাবমিট কৰাত ডিফে ডিফ'ল্ট হৈছে তেওঁলোকে নব্বৈ দিনৰ চাৰ্জশ্বিট দিব পৰা নাই তো আৰু এতিয়া বৰ্তমান গোচৰটোত চাৰিজন আছামী তেওঁলোকক কোৰ্টে মেজৰ পাইছে আচ্ছা ত' তেওঁলোকৰ বিৰুদ্ধে আৰু যি বাকী পাঁচজন আছে ত তেওঁলোকক চাইল্ড ইন কনফ্লিক্ট জে জে বিত বাকী চাইল্ড কোৰ্টত গোচৰটো চলিব ঠিক আছে মই আচিম আপোনাৰ ওচৰলৈকে এই সম্পৰ্কে সম্পাদক হেমজিত পাটগিৰ এই মুহূৰ্তত মই পাই আছোঁ নে হেমজিত পাটগেৰেক হয় পাটগিৰি ডাঙৰীয়া আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ সমগ্ৰ ঘটনা তাৰ পাছত আপোনালোকেও প্ৰতিবাদ সাব্যস্ত কৰিছিলে দোষীয়ে শাস্তি পাওক বুলি এই মুহূৰ্তত দাবী কি আপোনালোকৰ এই মুহূৰ্তত দাবী কি আজি পৰিয়ালটোৰ পিতৃ মাতৃ উপস্থিত আছে ষ্টুডিঅ'ত তেখেতসকলে আচলতে এই মুহূৰ্তত তেওঁলোকৰ মানসিক অৱস্থা কি সেয়া আমি উপলব্ধি কৰিব পাৰিছোঁ কিন্তু সংগঠনৰ এগৰাকী দায়িত্বশীল বিষয়া হিচাপে আপোনালোকে কি দাবী উত্থাপন কৰে এই মুহূৰ্তত নিশ্চিতভাৱে মই পোনপ্ৰথমে আজিৰ সেই মমন্ত্ৰী শীঘ্ৰ বিয়াৰক যি ঘোষণাক লৈ প্ৰাক নিউজে আজি অনুষ্ঠান আয়োজন কৰিছে প্ৰাক নিউজৰ সমূহ পৰিয়ালবৰ্গলৈ শুভেচ্ছা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ লগে লগে মই ধন্যবাদ দিব লাগিব আমাৰ গৱেষক ডক্টৰ শ্ৰীমতী শইকীয়া বাইদেউ তেখেতৰ আপ্ৰান চেষ্টা আজি আমি সেই অনুষ্ঠান দি লাভ কৰিবলৈ সক্ষম হৈছোঁ প্ৰথমটোৱে হ'ল যি ঘটনা সেই ঘটনাত মই ক'ব বিচাৰোঁ যে দিল্লীৰ নিৰ্ভয়াখণ্ডতকৈ কোনোবিলাক কম নহয় গতিকে আজি অসমৰ নিৰ্ভয়াখণ্ড দ্বিতীয় নিৰ্ভয়াখণ্ড বুলি আমি ক'ব লাগিব সেই ক্ষেত্ৰত আমি আঠাইছ ফেব্ৰুৱাৰীত যোৱা আঠাইছ চনৰ তাৰিখে ঘটনা সংঘটিত হৈছে মাছ মাৰ্চেকি নিশা আমি পিছদিনাখন উভতি নিশা গোটেই জনসাধাৰণৰ সহযোগত ৰাইজৰ সহযোগত পুলিচ প্ৰশাসনৰ মহকৰ্মা পুলিচ প্ৰশাসনৰ সহযোগত আমি আৰক্ষীৰ খিনি কৰায়ত্ত কৰিবলৈ সক্ষম হৈছিলোঁ আৰু পুলিচ প্ৰশাসনক তেনেস্থলত পৰৱৰ্তী সময়ত নগৰাকীকৈ অপৰাধত অভিযুক্ত অপৰাধী আৰক্ষী প্ৰশাসনে কৰায়ত্ত কৰি তেখেতসকলে জেৰা যুঁজলৈ প্ৰেৰণ কৰা হ'ল কিন্তু তিনিমাহ নঘণ্টেৰে চৌৰাশী দিনৰ ভিতৰত এইটি ফ'ৰ এইটি ফ'ৰ ভিতৰত এই কাল্প্ৰিকসকলে জামিন পাবলৈ সক্ষম হ'ল আৰু তেনেস্থলত আমি হিচাপে বা অসম ছাত্ৰ সন্থা আজ আই চিটি সকলো দল সংগঠন বিশেষভাৱে গ্ৰহণপুৰত আমি সৰ্বামক প্ৰতিবাদ প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছিলোঁ সেইকাৰণে আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ যে যিসকল কালফ্ৰিক নৰপিষ সেই নৰপিষ কোনো কাৰণ হয় হয় ধন্যবাদ মই আহিম আপোনাৰ ওচৰলৈকে আপোনাৰ ওচৰলৈকে আহিম নিখন দেশে আচলতে আটাইকেইগৰাকী গ্ৰেপ্তাৰ হ'ল কিন্তু তিনিমাহ নহওঁতেই যিহেতু মুকলি আকাশৰ তললৈ আহিল আৰু একেখন গাঁৱতে চকুৰ সন্মুখতে আছে গতিকে এনে প্ৰেক্ষাপটত পিতৃ মাতৃৰ যিটো মানসিক অৱস্থা যিটো মানসিক অস্থিৰতা সেয়া পোনপটীয়াকৈ ধৰা পৰিছে এতিয়া প্ৰশ্ন হ'ল যে দিল্লীৰ নিৰ্ভয়া কাণ্ডক লৈ যিধৰণে দেশ জাগিছিল আজি এই পিতৃ মাতৃক ন্যায় দিব কোনে আৰু কেতিয়া এটা চমু বাণিজ্যিক বিৰতি উভতি আহিম আছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশ লৈ আপোনালোকে চাই আছে এটা দুৰ্ভগীয়া পৰিয়াল পিতৃ মাতৃ আমাৰ মাজত উপস্থিত আছে সেই দৃশ্য আমি দেখুৱাইছিলোঁ প্ৰতিবেদনখন সেই প্ৰতিবেদনৰ ভিজুৱেল আমি দেখুৱাই যাব বিচাৰিম আৰু লগতে কথা পাতি যাম আমাৰ অন্যান্য আমাৰ যিসকল উপস্থিত আছে আজি মই এবাৰ যাব বিচাৰিছোঁ গৱেষক ডক্টৰ শ্যমজ্যোতি শইকীয়া আমাৰ লগত উপস্থিত আছে আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ বিষয়টোত যথেষ্ট উদ্বিগ্নতা আপুনি প্ৰকাশ কৰি আছিল আৰু আমি প্ৰথমে উল্লেখ কৰিছিলোঁ আজি নিৰ্ভয়া কাণ্ডক লৈ সমগ্ৰ দেশ কঁপি উঠিছিল আপুনি দিল্লীত আছে এই মুহূৰ্তত গতিকে দিল্লীত সেই ঘটনা সংঘটিত তাৰ পাছত সমগ্ৰ দেশবাসীয়ে ন্যায়ৰ হকে যিধৰণে আগবাঢ়ি আহিছিল আগবাঢ়ি আহিছিল তেওঁলোকে মানসিকভাৱে ন্যায় দিয়াৰ বাবে প্ৰস্তুতি চলাইছিল বা সেইধৰণে এটা চাপৰো সৃষ্টি কৰিছিল আজি যিটো ঘটনা গহপুৰত সংঘটিত হৈছে সেই ঘটনা সম্পৰ্কে আপুনিও অৱগত আৰু আপুনি কি বিচাৰে এখন মঞ্চ প্ৰদান কৰাৰ কাৰণে অসমৰ বাকী চেনেলসকলেও আপোনালোকৰ দৰে এই বিষয়টি গুৰুত্ব সহকাৰে ল'ব বুলি মই আশা ৰাখিছোঁ এগৰাকী খিলঞ্জীয়া ছোৱালীৰ দলবদ্ধ ধৰ্ষণ কৰি মাৰি পেলোৱা হ'ল ত্ৰিছ ফুট উচ্চতাত ওলমাই ৰখা হ'ল মই এই মঞ্চত কেইটামান প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ আমাৰ খংবোৰ কলৈ গ'ল কিহৰ ভিত্তিত কিহৰ ভিত্তিত অভিযুক্তসকলক এৰি দিয়া হ'ল যেতিয়া দুটা সম্প্ৰদায়ৰ মাজত দুজন প্ৰাপ্তবয়স্কৰ সম্পৰ্কই আমাৰ সমাজত ক্ষোভৰ দাবানল জ্বলাই তোলে আমি কনকলতাৰ ঠাইৰ এই নিৰ্ভয়াগৰাকীৰ কথা পাহৰি পেলালোঁ আমি অভিনেতাৰ শৌচাগাৰলৈ যোৱাৰ খবৰ ৰাখোঁ কিন্তু এগৰাকী খিলঞ্জীয়া ছোৱালীৰ মৃত্যুৰ বাতৰিয়ে আমাক খলকনি তুলিব নোৱাৰিলে যিদৰে আমি এমেজন মনত ৰাখোঁ কিন্তু বাগজান পাহৰোঁ এগৰাকী খিলঞ্জীয়া মাতৃৰ হৃদয় বিদাৰক কান্দোনে যদি আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব পৰা নাই তেতিয়াহ'লে মই ভাবোঁ আমাৰ মানৱতাবোৰ হেৰাই গ'ল সততে খিলঞ্জীয়াৰ প্ৰশ্ন তোলা খিলঞ্জীয়াৰ ন্যায়ৰ দাবী কৰা আমিবোৰ কলৈ গ'লোঁ আমি ছচিয়েল মিডিয়াৰ যোগেদি জাষ্টিছ ফৰ গহপুৰ গাৰ্ড শীৰ্ষক এক কেম্পেইন আৰম্ভ কৰিছিলোঁ বিশ্বাস কৰক সকলো ৰাজনৈতিক দলৰ সকলো ৰাজনৈতিক দলৰ সকলো নেতা মিডিয়া পাৰ্চন মুধা ফুটা সমাজৰ ব্যক্তি সকলোকে প্ৰভাৱশালী সকলোকে আমি আবেদন কৰিছিলোঁ কিন্তু কাৰো সঁহাৰি নাপালো যেতিয়ালৈকে নিজৰ ব্যক্তি স্বাৰ্থ ন্যস্ত থাকে আৰু যেতিয়ালৈকে সমাজৰ প্ৰভাৱশালীসকলৰ লাভ লোকচানৰ কথা আহে তেতিয়ালৈকে আমি খবৰ মনত ৰাখোঁ তাৰ পাছত খাটি খোৱা খিলঞ্জীয়া মাতৃৰ হৃদয় বিদাৰক কান্দোনে কিন্তু আমাৰ দৃষ্টি আকৰ্ষণ কৰিব নোৱাৰে এই মঞ্চৰ জৰিয়তে মই প্ৰাৰ্থনা জনাইছোঁ অথৰিটি কৰ্তৃ কৰ্তৃপক্ষ আমাৰ নেতা আমাৰ ছিষ্টেম সকলোৱে যাতে ফাৰ্ষ্ট ট্ৰেক আদালতৰ জৰিয়তে গহপুৰৰ শিশুগৰাকীক গহপুৰৰ কিশোৰীগৰাকীক ন্যায় প্ৰদান কৰক এক উদাহৰণ ৰাখক মই মোৰ গহপুৰ আপোনালোকৰ গহপুৰ অসম তথা ভাৰতবৰ্ষৰ নাৰীৰ বাবে এক উদাহৰণ হওক এক সুৰক্ষা প্ৰদান কৰক এনেকৈ এক দলবদ্ধ ধৰ্ষণকাৰী যদি মুকলি আকাশৰ তলত ঘূৰি ফুৰে কোনটো সুৰক্ষাৰে কোনটো অৱস্থাত কিদৰে আমাৰ মানুহ কিদৰে ছোৱালী গহপুৰৰ সেই এৰিয়াত বা গোটেই অসমতে কিদৰে আমি সুৰক্ষা পাম ঠিকে মই আহিম আপোনাৰ ওচৰলৈকে এই প্ৰশ্নবোৰ যিবোৰ প্ৰশ্ন আপুনি উত্থাপন কৰিছে আজিৰ তাৰিখত আটাইতকৈ গুৰুত্বপূৰ্ণ সেইবোৰ প্ৰশ্ন আচলতে আমি নিৰ্ভয়া ঠিক আছে নিৰ্ভয়াৰ ন্যায়ৰ হকে মাত মাতিছোঁ কিন্তু গহপুৰৰ এইগৰাকী আচলতে কিশোৰীৰ হৈ মাত মাতিব কোনে বা কিয় আমি আচলতে নিচুপ হৈ ৰৈছোঁ আৰু আপুনি যিটো প্ৰশ্ন উত্থাপন কৰিছে হয় বলাৎকাৰৰ দৰে দলবদ্ধ ধৰ্ষণৰ দৰে অপৰাধ লগতে হত্যা আৰু তাৰ পাছত যদি অভিযুক্ত মুকলি আকাশৰ তলত আহে তাতে তিনিমাহ নহওঁতেই স্বাভাৱিকতে মনৰ যি অস্থিৰতা সেই অস্থিৰতা আজি ষ্টুডিঅ'ৰ মজিয়াতো এইগৰাকী মাতৃৰ কথাই কোৱা হৈছে যাৰ শিয়া ভগা কান্দোনে আচলতে আমি সেই প্ৰতিবেদনত দেখুৱাইছিলোঁ অস্থিৰ হৈ পৰিছে আৰু আজি ষ্টুডিঅ'ৰ মজিয়াত ইয়াত থাকিও কন্যাক মনত পেলাই সেই একেই অস্থিৰতা কাৰণ মাতৃগৰাকীয়ে বুজি পাইছে যে তেখেতৰ মনত এতিয়া কি চলি আছে নিজকে বুজাব পৰা নাই আৰু যেতিয়া অপৰাধী চকুৰ সন্মুখত মুকলি আকাশৰ তলত সন্মুখত আহিছে তাৰ পাছত আৰু এই যিটো ধৰফৰণি চকফটনি মনৰ জুই সেয়া ইমান সোনকালে নুমোৱাটো মানুহৰ বাবে সম্ভৱ নহয় মানস শৰণে ডাঙৰীয়া আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ আপুনি দীৰ্ঘদিন ধৰি ওকালতিৰ লগত জড়িত অধিবক্তা হিচাপে কাম কৰি আছে আজি চাওক আপোনাৰ ওচৰতে বহি আছে ন্যায়ৰ অপেক্ষাত এগৰাকী মাতৃয়ে এই মুহূৰ্ততো কান্দি আছে সামগ্ৰিকভাৱে যিটো ন্যায়িক ব্যৱস্থা সেই ব্যৱস্থাৰ মাজেৰে এই কামখিনিও চলি আছে কিন্তু এই তিনিমাহ নহওঁতে মুকলি আকাশৰ তলত যেতিয়া অভিযোগটো আহিব আৰু পিতৃয়ে কৈছে হয় কাগজে পত্ৰই কি আছে সেয়াও অন্য এক কথা কিন্তু পিতৃয়ে কৈছে যে সেইগৰাকী কিশোৰে আজিৰ তাৰিখত কিশোৰ বুলি কোৱা হৈছে স্বীকাৰ কৰিছিল দলবদ্ধ ধৰ্ষণৰ কথা কৰা নাছিলে জানো স্বীকাৰ কৰিছিল হত্যাৰ কথা স্বীকাৰ কৰিছিল লগত আৰু ল'ৰা আছে বুলি স্বীকাৰ কৰিছিল এই কথাবোৰ ৰাইজে দেখিছে তাৰ পাছত আইনী মেৰপেচন কি এইসকল ৰাইজে নুবুজে তাৰ পাছতো ওলাই আহিছে কিজনে সংঘটিত হ'ল এই ঘটনাটো যদি আপুনি চাই এই ঘটনাটো আচলতে এই যুৱ চামৰ যিটো উশৃংখলতা বা যুৱস্খলন নৈতিকতাৰ যিটো স্খলন হৈছে ইয়াৰে বহি প্ৰকাশ আপুনি মই তেওঁৰ কথাটো কোৱাৰ আগতে অকণমান সামাজিক কথা এটা ক'ম বুলি ভাবিছোঁ আচলতে আপুনি ছ'চিয়েল মিডিয়া বুলি ক'লে আপোনাৰ নিউজ পেপাৰ টিভি চেনেল মোবাইলত বিভিন্ন ধৰণে পাব পৰা ইনফৰ্মেশ্যন গতিকে আমি টিভি চেনেল আৰু এতিয়া আমি পেপাৰটোক আমি ইমান ৰোষাৰো দিব নোৱাৰোঁ বা আজিকালি মেগাজিনবোৰ আগতকৈ যথেষ্টখিনি শালীনতা বোধ কৰে এতিয়া কিন্তু এই যিটো আপোনাৰ ফেচবুক মিডিয়া বা হোৱাটচএপ কি কয় আপোনাৰ এইটো ইউটিউব এইবোৰ যেতিয়া তেতিয়া কিছুমান বস্তু সহজলভ্য হৈ গ'ল যিবিলাক আচলতে শিশুসকলে চাব নালাগে দেখিব নালাগে বা সেইবিলাক দেখাৰ পিছত এটা এক্সপিৰিয়েঞ্চ লোৱাৰ এটা প্ৰৱণতা জন্মে আৰু তাৰে ফলশ্ৰুতিত হোৱা বুলি মই ভাবোঁ এই যিকেইজন ল'ৰাই কাণ্ডটো কৰিলে গতি সেইবিলাক যথেষ্টখিনি চৰকাৰে কেনেকুৱা ধৰণৰ এটা মেকানিজিম ওলাই এইবোৰ ডেকা লৰাই কেনেকৈ পাব নোৱাৰে তাৰ এটা কৰিব লগা হৈছে আমাৰ এগৰাকী কৈছে তেওঁ কথাখিনি অলপ আয়ুৰ্বয়ে কৈছে সঁচা কথাই কৈছে যে এইখিনি আমি কেনেকৈ মানে প্ৰতিহত কৰিব পাৰোঁ এতিয়া যদি আমি এখেতৰ কথাটোলৈ চাওঁ যে আমাৰ চেতাৰ্জী ডাঙৰীয়াই ক'লে মই কথাটো গম পোৱা নাছিলোঁ যে নজনৰ পাঁচজন নজনেই জুভেনাইল গতি আমার জুভেনাইল জাস্টিস এন্ড চাইল্ডেন কেয়ার এন্ড প্রটেকশন একট টু থাউজেন্ড আসছিল তাক যথেষ্টখিনি খেতে আস টু থাউজেন্ড টেনত ইলেভেনত তাক মডিফাই করলে কিছু সংযোগ ঘটিলে তেতিয়াও দেখিলে যে টু থাউজেন্ড থার্টিনত দামিনীর কাণ্ডটো হল অর্থাৎ দেলহির কাণ্ড মানুষের যে প্রতিবাদ আর মানুষের বিচারে ইয়ার উপর যোৱা ওঠৰ চনত দুহেজাৰ ওঠৰ চনত এইখন মানে কিছু সংশোধন কৰিছে তথা একখন পোন্ধৰ চনত আহিছে কিন্তু আমাৰ যিখন আই পি চি যিবিলাক পেনেল প্ৰভিজন ৰেগাৰ্ডিং ৰেপ বা শিশুৰ ওপৰত যিবিলাক অতিশয্যা বা কোনো ধৰণৰ তেনেকুৱা সেইবিলাকৰ ক্ষেত্ৰত যথেষ্ট কাঢ়া হৈছে ৰেপৰ ক্ষেত্ৰত যথেষ্টখিনি সংশোধন কৰি ইয়াত ইয়াত চাৰ্চ কৰোঁতে কিন্তু সেইটো ছেভেণ্টি ছিক্স ডি বি এ ধৰিছে এইবোৰ আহিছে কিন্তু এই একখন পোন্ধৰ চনত আহিছে আৰু সাংবিধানিক যি আৰ্টিকল ফিফটিন নাইনটিন ফিফটিন থাৰ্টি চেভেন ফৰ্টি চেভেন ফৰ্টি ফাইভ এইবোৰ যিবিলাক সাংবিধানিক প্ৰভিজন আছে সুখীসকলৰ মানসিক কেয়াৰ আৰু প্ৰটেকশ্যনৰ ক্ষেত্ৰত সেইকাৰণে এই আইনখনখিনি যথেষ্ট আনিছে আৰু ইয়াত এই আইনখনত এনেকুৱা কৰিছে অকল ক্ৰিমিনেলছ তুই চোৱা নাই যদি কোনো এটা শিশু যদি ৰাস্তাত যদি কোনো গাৰ্জেন নোহোৱাকৈ তাকো উঠাই আনি সাহায্য দিব তাকো আনি সংস্থাপন দিব তাৰো শাৰীৰিক সক্ষমতাৰ ওপৰত নজৰ ৰাখিব কৈছে তাৰো মানসিক মানে ভাৱে কেনেকুৱা সেইটো চাব কৈছে এতিয়া দেখা যায় এই আইনখন অহাৰ লগে লগে মানে মই ক'ব খুজিছোঁ অলপ আইনৰ অলপ সংশোধনটো হৈছে হোৱাৰ ফলত ইয়াত এই জুভিনাইল বা চাইল এইটোৰ অলপ ডেফিনেশ্যনটো একেই আছে কিন্তু তাৰ অলপ আইনী মেৰপ্ৰাক প্ৰক্ৰিয়াত কিছু সহজ কৰিছে সহজ কৰিছে যেনে আপুনি যদি কয় চাইল্ড বুলি ক'লেও ওঠৰ বছৰ তলত আৰু তাত জুবিনেল বুলি কৈছে যোনে ওঠৰ বছৰ কমপ্লিট কৰা নাই আল্টিমেটলি একে আল্টিমেটলি জুবিনেল চাইল্ডৰ মাজত ইমান এটা ডিফাৰেঞ্চ নাই তথাপি তাত ধৰি লৈছে কিন্তু দেখিলোঁ তাৰ আগত ফিফটিনৰ আগত এইখন এক অহাৰ আগত তাত কথৰটোৱেই আছিল কিন্তু কথা হ'ল কি ইয়াত দুটা ক্লাছ কৰিলে এটা কৰিছে বিল' ছিক্সটিনত এনেকুৱা ধৰণৰ অফেঞ্চ কৰিলে কেনেকুৱা হ'ব আৰু বিল' এইটিনত কৰিলে কি হ'ব এনে অভাৰ অল এইটিনলৈকে চাইল মানে কাৰণ ছিক্সটিনলৈকে এজন শিশুৰ চাইল বুলি কৈছোঁ এতিয়া শিশুৰ যিটো শাৰীৰিক গ্ৰথ বা মানসিক চিন্তা বা ভাবিব পৰা ডিচিশ্যন মেকিং প্ৰচেছত অলপ অৰ্থত আৰু কিছু মেচিউৰিটি হয় আৰু অৰ্থৰ পিছত যিহেতু ভাৰতীয় নাগৰিকে ভোটাধিকাৰ দিব পাৰে ইলেকশ্যন খেলিব পাৰে ই সম্পূৰ্ণ প্ৰাপ্তবয়স্ক গতিকে তাৰ ক্ষেত্ৰত অলপ বাকীখিনি অন্য ধৰণৰ নৰ্মেল প্ৰভিজনবোৰ এপ্লাই হয় এতিয়া আমি দেখিছোঁ ইয়াত হয়তো তেওঁলোকেও খুব মন কষ্ট পাইছে তেওঁলোকে জানে যে এজনী ছোৱালী হেৰাইছে আৰু দুখী ঘূৰি আছে তেওঁলোকৰ কোনো শাস্তি হোৱা নাই তেওঁলোকে জানে এনেকুৱা ধৰণৰ কাম কৰিলে মানুহ কেতিয়াবা জেলৰ পৰা নলয় কেতিয়াবা জেলত থাকি কনভিকশ্যন পায় একেবাৰে শেষত ওলায় এই ধৰণৰ এটা আমাৰ সহজাত বিশ্বাস আৰু ময়ো যে লয়াৰ হিচাপে সেইটো দেখি আহিছোঁ আৰু হয় কিন্তু ইয়াত দেখিলে যে যেতিয়া ছিক্সটিনৰ তলৰ ল'ৰা ছোৱালীয়ে কিবা অফেঞ্চ কৰে তাক পুলিশে ধরব পে ইভেন পুলিশে থানায় রাখব জুভেনাইল এটা ইউনিক করা হয় যাব যোনেও তে না যাব যার নিয়ম আছে অনারও নিয়ম আছে বা এজন থানার প্রত্যেক এজন জুভেনাইলের কেসর কারণে এজন ইনচার্জ দিয়া হয় জুভেনাইল হলে যে জামিন লাভ কৰিব করবো কথা আছে নেকি এটা এই তো মানে সেই কারণে কি করলে তাত ইয়াত এনেকে শিথিলতা আনিলে ইয়াত কইছে জামিন দিবলৈ কইছে কইছে যে জুভেনাইল হলে তেওলোক কনফ্লিক্ট উইথ সেই ব্য়ক্তিজনৰ যদি ইনজাষ্টিচটো কছ কৰে যদি সি যদি মানে জাষ্টিচটো প্ৰপাৰ দিয়া নিচিনা হয় এতিয়া এওঁলোকৰ ক্ষেত্ৰত এওঁলোকৰ ক্ষেত্ৰত হৈছে কি যে গাঁৱৰে লৰা পোন্ধৰ জন লৰা এজনে কৈলেও বেলেগ কথা এইটো এটা মানে গেং ৰেপ গেং ৰেপ উইথ মাৰ্ডাৰ হৈছে গতিকে এনেকুৱা ধৰণৰ ক্ষেত্ৰত যেতিয়া জামিন পালে নেচাৰেলি এটা ৰিফাৰকেশ্যন হ'ব আৰু এইটো সেই জুডিচিয়েল জুডিচিয়েল মেজিষ্ট্ৰেটৰ অৰ্ডাৰটোক মই ক্ৰিটিচাইজ কৰিব নোৱাৰো মই কৰা নাই কিন্তু মই ভাবিছোঁ এইটো কথা ক'ব বিচাৰোঁ মই অশুদ্ধ বুলি কওঁ তেওঁ কি পৰিৱৰ্তন ইয়াত কৈছে যদি ভাৱে কৰ্টে তেতিয়া তেওঁক বেল নিদিব পাৰে বেল নিদিব আৰু মই মানুহ এটা আঁকিম আপোনাৰ ওচৰলৈকে এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে সেই প্ৰসংগতে উত্থাপন কৰিছে বেল দিব লাগিব বুলিয়ে কথা নাই তাত কোৱা হৈছে যদি যিটো কথা আপুনি কৈছে যে একে গাঁৱত থকাৰ পাছত বাৰে বাৰে দেখি থাকিলে এই পৰিয়ালটোৰ ক্ষেত্ৰত কি হ'ব সেই পৰিৱেশটো চোৱাৰ পাছত আচলতে বিবেচনা কৰাৰ বাবে আইনে কৈছে হয় আমি কোৱা নাই এটা চমু বাণিজ্যিক বিৰতি উভতি আহিম পুব দিয়া এইছো অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আজি দুৰ্ভগীয়া পিতৃ মাতৃ বহি আছে গহপুৰৰ পৰা আমি কৈছিলোঁ যে আমি নিৰ্ভয়া কাণ্ডৰ কথা কৈছিলোঁ সকলোৱে ন্যায়ৰ হকে মাত মাতিছিলোঁ কিন্তু এইসকল এই দুৰ্ভগীয়া পিতৃ মাতৃৰ হকে কোনে মাত মাতিব বা আজি যিটো পৰিৱেশত আছে যিটো মানসিক অস্থিৰতাত আছে সেই অস্থিৰতাক আচলতে আমি বুজি পোৱাটো প্ৰয়োজন আছে মই পুনৰ পিতৃৰ ওচৰলৈকে আহিব বিচাৰিছোঁ মই চব কুটুম আপুনি আছে আপুনি কৈছে যে আপোনালোকক সেই ল'ৰাকেইটাই এতিয়া যি ওলাই আহিছে মুকলি আকাশৰ তলত তেওঁলোকে ভাবুকি দিয়ে

একো মানে ইয়াৰ হেৰি নাই ইণ্টাৰেষ্ট নাই মানে এইটো কেছত মোৰ কেছত ইণ্টাৰেষ্ট নাই হেৰি মিলাই ললে এই কথাটো যদি ৰাজ্যৰ গৃহ বিভাগৰ কোনো দায়িত্বশীল বিষয়াই চাই আছে আৰক্ষী বিভাগৰ কোনো লোকে চাই আছে চাওক আজি অসম আৰক্ষীৰ আজি এছ আৰ এ পেপাৰ লিক হোৱাৰ ক্ষেত্ৰত যিধৰণে এটা হতাশাজনক ছবি আমি দেখা পাইছিলোঁ তাৰ পাছত আৰক্ষীক ফোন কৰাৰ পাছত এইগৰাকী পিতৃয়ে আৰক্ষীয়ে কয় ঘৰত আহিলে কাটি দিবি এয়াই যদি সঁচা কথা আৰু তেখেতৰ অভিযোগ যদি এই মুহূৰ্তত সঁচা হয় কিমান ভয়ংকৰ ঘটনা আপোনালোকে নিজে উপলব্ধি কৰক তাৰ পাছত কি হয় আৰু আদা মাৰি ঘৰতে সুস্থ হৈ যায় আৰু দেখিবলৈ মানে লৰাবিলাক দেখিলে মানে মোৰ হেৰি হৈ যায় তেনেকুৱা মানে গাঁৱৰ বেলেগ মানুহে গাঁৱৰ বেলেগ মানুহে হেৰি আমাৰ লগত গাঁৱৰ মানুহে আমাৰ লগত মান মাতে ওলাই আহিছে আৰু ধুনীয়া বিভিন্ন মানুহ ওলাই আহে হেৰি দণ্ডিৰামক বৰ এই দাম দণ্ডিৰাম বৰাক টকাৰে মিলাইছে আমি টকা আছে টকাৰে কিনি দিলোঁ আইন কিনি দিলোঁ পুলিচক কিনি দিলোঁ সেইকাৰণে গাঁৱৰ মানুহ ইমান ডাঙৰ কেছটোত যদি টকাৰে পুলিচক কিনি দিয়ে পুলিচে এইবিলাক বাবু মাককো কৈছে নেকি আপোনাকো কয় নেকি কেতিয়াবা আৰু মাৰি মাৰি পেলাই পেলাম বুলি কৈছে আৰু মাৰি পেলাম বুলি কৈ আছে গতিকে এই ধৰণে অৱস্থা আপোনালোকে নিশ্চয়কৈ উপলব্ধি কৰিব পাৰিছে হেমজিৎ পাটগিৰ যদি আছে মই এবাৰ আহিব বিচাৰিছোঁ পুনৰ আপোনাৰ ওচৰলৈকে আমি দেখা পাইছোঁ যে পিতৃ মাতৃয়ে কৈছে তেওঁলোকৰ সৈতে কি ঘটি আছে টি এম পি কে সংগঠনক প্ৰতিনিধিত্ব কৰিছে এটা শক্তিশালী সংগঠন গতিকে তাৰ পাছত এতিয়া ন্যায়ৰ হকে কি ধৰণে আগবাঢ়ি যাব বুলি ভাবিছে আইনী সাহাৰ্যৰ বাবে যুঁজ দিব পৰিয়ালটোৰ হৈ নে হেঁচা প্ৰয়োগ কৰিব নে আপোনালোকৰ সংগঠনৰ নেতৃত্ব বা মই যদি ক'বলৈ যাওঁ যে মিচিং জনগোষ্ঠীৰ ফালৰ পৰা বহু ৰাজনৈতিক প্ৰভাৱশালী নেতা আজিৰ তাৰিখত আছে এই পৰিয়ালটোৰ হৈ মাত মাতিছেনে তেওঁলোকে সংঘটিত হৈ গ'ল আৰু তাৰ প্ৰতিবাদত আমি তেইছ তাৰিখে আমি সকলো দল সংগঠনৰ সহযোগত আমি গগড় মহকুমাৰ গগনী কাৰ্যালয়ৰ সন্মুখত আগ্ৰস্ত কৰিছিলো আৰু সেই কাৰ্যসূচীৰ জৰিয়তে গোটেই বিচাৰদি হ'ব লাগে আৰু দুই নম্বৰতে ভিক্টিম ফেমিলি খিনিৰ উপযুক্ত ক্ষতিপূৰণৰ আমি দাবী খুলিছিলো পৰৱৰ্তী সময়ত আমি তেখেতসকলৰ ফাৰ্ষ্ট ট্ৰেকৰ আদালতত বিচাৰ কৰাৰ প্ৰক্ৰিয়াটো বাদেই দিয়ক ভিক্টিম ফেমিলি যি আই আছিলে যিগৰাকী ইনভেষ্টিগেশ্যন অফিচাৰৰ দায়িত্ব আছিলে তেখেতে যিধৰণে গোটেই কেছটো বেলেগ ধৰণৰ বেলেগ ধৰণে আগবঢ়াই লৈ গ'ল তাতে আমি সন্দেহ কৰি পুনৰ আকৌ আমি প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আমি পুনৰ এজন উচ্চ পদস্থ আৰক্ষী বিষয়া অভিজ্ঞ উচ্চ পদস্থ আৰক্ষী বিষয়াক পুনৰ কাৰণে আৰু তেখেতক ৰাষ্ট্ৰপতিমান প্ৰেৰণ কৰিছিলো চিফ মিনিষ্টাৰ মহোদয়ে তেখেত গৃহ বিভাগৰ দায়িত্ব লৈ আছে তেখেতকো আমি মেম প্ৰেৰণ কৰা হৈছিল আৰু চিভিল গগপুৰ মহকুমাৰ প্ৰশাসন পুলিচ প্ৰশাসন জিলা প্ৰশাসন সকলোকে আমি সেই যি আবেদন জনাইছিল সেয়া নাপালে ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছো মই আহিম পুনৰ আপোনাৰ ওচৰলৈকে যদি সময় হয় আহ সেইধৰণে আপুনি উল্লেখ কৰিছে যে স্মাৰক পত্ৰ প্ৰদান কৰিছে ক্ষতিপূৰণৰ দাবী উত্থাপন কৰা হৈছিল ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়া চলাৰ আবেদন কৰা হৈছিলে কিন্তু ইয়াৰে এটাও নহ'ল এটা চৌ বাণিজ্যিক বিৰতি উভতি আহিব হ'ব দিয়া আছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ পিতৃ মাতৃ বহি আছে ষ্টুডিঅ'ত আজি ন্যায় বিচাৰিছে মই পুনৰ মান চলাই আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ আমি গোটেই ঘটনাটো এতিয়া গম পাইছোঁ আৰম্ভণিৰ পৰা কি হ'ল এই পৰ্যন্ত কি হৈ আছে যদিও আইনৰ কাঠগাঁত আছে এতিয়া বিষয়টো তৎসত্বেও তেওঁলোকৰ যিটো মানসিক অৱস্থা সেই অৱস্থাটো সম্পৰ্কে ৰাইজক জনাব বিচাৰিছিল ন্যায় পোৱাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া বা তেওঁলোকে এতিয়া যিটো বিচাৰিছে যি যিসকল মুকলি আকাশৰ তলত আহিল নাই পুনৰ তেওঁলোক যাব লাগে মুকলি আকাশৰ তলৰ পৰা গৈ কাৰাগাৰত যাব লাগে আৰু তাৰপাছত ন্যায় প্ৰক্ৰিয়াটো খুব মই কৈছো যে এই যি কেইজন মোৰ দেন ছিক্সটিন পালে বা বিল' এইটিন পালে তেওঁলোক আচলতে জামিন কি ডকুমেণ্ট কি আছে নাজানো দিশত জামিন দিয়াটো ইমান শুদ্ধ হোৱা নাই যেন লাগে কাৰণ কিয় তেওঁলোক এই ছমাহটো ৰখিব লাগিছিল আৰু ইটোও কোৱা আছে আইন যদি কোনো মানুহজন যদি ইয়াত ফাউণ্ড পায় তেওঁ টুৱেণ্টি ওৱান ইয়াৰ্ছ ৰিচ নকৰালৈকে আহিবই নোৱাৰে গতিকে এওঁলোকে টুৱেণ্টি ওৱানলৈকে থাকিব লাগে মোৰ মতে তেওঁলোকে জেলত নহয় হোম যি আছে অবজাৰভেশ্যন হোম আছে ষ্টেট হোম আছে য'ত যিটো তেওঁলোকৰ কেয়াৰ কৰি ৰাখিব পৰা যায় য'ত তেওঁলোকৰ সংশোধন হয় য'ত তেওঁলোক যদি মেণ্টেলি কিবা হেৰি হৈছে যদি তেওঁলোকে এই উতা বয়সৰ কাৰণে বা ড্ৰাগছ চাগছৰ লগত যদি তেওঁ নহ'বও পাৰে মই যদি তেনেকুৱা হয় তেওঁলোকৰ সংশোধনীৰ কাৰণে তাৰ চাইকেট্ৰিছ টাইকেট চব তেওঁলোকক এই প্ৰচেছটোত কৰোঁ তেওঁলোক সেইকাৰণে তেওঁলোকক সাধাৰণ নৰ্মেল জেল দিয়াৰ পৰা কিয় বা বাৰ কৰিছে কি কাৰণত তেওঁলোক তাত দিয়া নাই যাতে তেওঁলোকে অপনীত বয়সত কৰা ভুলটোৰ বাবে সংশোধন হয় কিন্তু মই দেখিছো এওঁলোকে যিটো কৈছে এওঁলোকে এতিয়া যদি এনেকুৱা ধৰণৰ ঘটনা কৰাৰ পিছত এওঁলোকক মাকি হিচাপে দেখিবলৈ ভয় খাব লাগে এটা এটা গিল্টি ফিল হ'ব লাগে এটা অনুভৱ হ'ব লাগে তেওঁলোকে যে এওঁলোকক ধুমকি মাৰে তেওঁলোকৰ ওচৰত যে গৈ খানা খাই হাই উভৰি কৰে তাৰমত তেওঁলোকে আণ্ডাৰ থ্ৰীত আছে তেওঁলোক ভিটি প্ৰদৰ্শন কৰিছে যে ছাৰ তহঁতৰ আমি জেলৰ পৰা ওলাই আহিলোঁ আৰু কেছটো খালাজ পাম গতিকে এনেকুৱা ধৰণৰ ভিটি প্ৰদৰ্শন আৰু তেওঁ কৈছে দুজনী তেওঁৰ গাভৰু ছোৱালী আছে তেওঁলোক কি কৰে এই ক্ষেত্ৰত তেওঁলোকে পুলিচক ইনফৰ্ম কৰিব লাগে আৰু পুলিচে যিটো ব্যৱহাৰ কৰা বুলি কৈছে

গতিকে তেওঁলোকৰ চৰিত্ৰ সংশোধন হোৱাৰ কাৰণে প্ৰথম ভুলৰ কাৰণে তাৰে তেওঁলোকে আকৌ মানুহ হিচাপে গঢ় দিব পাৰে সেইকাৰণে এই তুলনামূলক ভাৱে আমি নিৰ্ভয়া কাণ্ডৰ শাস্তি পাইছে সমগ্ৰ দেশে উৎফুল্লিত হৈছে এই ঘটনাবোৰ আৰু এই ঘটনাবোৰৰ মাজত পাৰ্থক্যটো কিয় ওলাই আহে কিয় পাৰ্থক্য পাওঁ আমি নহয় পাৰ্থক্য নহয় পাৰ্থক্য কিয় মানে হয় নিৰ্ভয়া কাম কাণ্ডটোৰ খুব চেঞ্চেচনেলি মানুহে প্ৰতিবাদ কৰিছিল তাৰ এটা গোটেই ভাৰতবৰ্ষ হয়তো এইটোতো কৰিছিল হয়তো ইয়াত মই দেখিছোঁ মানে ইয়াৰ পৰা যিটো গম পাইছোঁ ইয়াত ইনভেষ্টিগেটিং অফিচাৰবিলাকৰ কিছু গাফিলতি থকা যেন লাগে কিয় লগা হৈছে মই এতিয়া চাইছোঁ চাৰ্জশ্বিটখন তেওঁলোকে তিনি মাহত দিছে তিনি মাহত দিছে সাতাইছ তাৰিখে দিছে আঠাইছ ফেব্ৰুৱাৰী ঘটনাটো মেৰ সাতাইছ তাৰিখে দিছে মই ইয়াত দেখিলো গতিকে তেওঁলোকে সেই ষ্টেটিউটৰী পিৰিয়ডত ৰৈ আছে তেওঁলোকে এইটো ভবা নাই যে আমি খুব ইমান এটা প্ৰতিবাদ হৈছে যে আমি ক্ষীপ্ৰতাৰে নকৰোঁ আমি যদি এইটো কোৱা নাই ক্ষীপ্ৰতাৰে কৰি তাৰ মানে যিটো ইনভেষ্টিগেশ্যনৰ প্ৰচিডিউৰটো পাহৰি পেলাই বা শুদ্ধকৈ নকৰাকৈ দিব কোৱা তেওলোকে তেওঁলোকে ইমান চেচেচনেল ইছু এটা আৰু এটা শিশুক মানে আৰু শিশুৱে নজনে কৰিছে সেই নজন ল'ৰাই কেনেকুৱা পৰিৱেশত ডাঙৰ দীঘা কেনেকুৱা মেণ্টেলিটি ৰাখিব পাৰে এই গোটেই কথাটো চাই তেওঁলোকে যিমান সোনকালে দি তেওঁলোকক জামিন নোপোৱাৰ ব্যৱস্থা বা জামিনৰ কথা নকওঁ প্ৰক্ৰিয়াটো সোনকালে হক এই ব্যৱস্থাটো কৰিব লাগিছিল ইয়াত দেখিছো মানে পুলিচে আইনত যেনেকে ধৰণে প্ৰভাইড কৰা হৈছে যিমান স্পিডি কৰিব দিছে এতিয়া বহুতে কৈছে ফাষ্ট ট্ৰেকৰ কথাটো ফাষ্ট ট্ৰেক পুলিচৰ যদি ৰিপৰ্টটো

গতিকে মই ভাবো যে পুলিশ ইনভেস্টিগেশন তো সঠিক হোৱা নাই আৰু এৰ যেটো কমপ্লেন যে এর উপর আজি এই পৰাই প্রায় তেওঁলোকে গম পাইছে বা পুলিচৰ উচ্চ পৰ্যস্ত বিষয়াসকলক কৈছো তেওঁলোকে এই তেওঁলোকৰ পৰা সামাজিক এইটোকে ইছ্যু হিচাপলৈ ঠিক আছে এইটো অনুসন্ধান কৰা মই পিতৃৰ পৰা শেহত সময় কম আছে আপোনাৰ পৰা জানিব বিচাৰিম এতিয়া কি ধৰণে আগবাঢ়িব এই যে আপুনি আজি কথাবোৰ ক'লে পুলিচে তেনেকে কৈছে কাটি দি বুলি কৈছে এই কথাবোৰতো আজি মুকলিকে সকলোৰে সন্মুখত কৈছে সঁচা কথা কৈছে আপুনি সম্পূৰ্ণৰূপে সঁচা কথা কৈছে সঁচা কথা কৈছে গতিকে আজি ইয়াৰ পৰা কি আহ্বান জনাব আজিতো বহুত লোকে চাই আছে বহু মানুহে চাই আছে হয়তো বিভাগৰ মানুহে চাই আছে ডাঙৰ পুলিচ অফিচাৰে চাই আছে কি ক'ব কিবা ক'ব বিচাৰিব মই ক'ব বিচাৰিছোঁ খুব কম খুব কম সময়ৰ ভিতৰত পাঁচ টেক আদালতে এই বিচাৰ লৈ এই কাৰ্পিটবিলাকক পাচি দিব লাগে আৰু মোৰ ছোৱালীজনী ন্যায় হ'ব লাগে সিহঁতৰ ওপৰত পাঁচ টকা বিচাৰ লব লাগে আৰু ন্যায় দিব লাগে আৰু এইটো বুলি মই ভাবিছো এই কম সময়ত কম দিনৰ ভিতৰত ইহঁতক পাচি দিব লাগে আৰু ন্যায় পাব লাগে বুলি মই ন্যায় পাব লাগে জ্ঞাত কৈছো তেওঁ কাৰণ ভুক্তভোগী মানুহটো আইনত কিন্তু মোক এতিয়া কিবা মোৰ ছোৱালীজনীৰ কাৰণে মই নিয়াই লাগে কিবা কিবাৰ ভিতৰতে কিবা বাচি হব লাগে ঠিক আছে মই তাপ চাটাৰ্জী যিহেতু আপুনি খুব এক এটা বাক্যৰ ভিতৰত এতিয়া আপোনালোকৰ আমি ইতিমধ্যে আছামী ল'ৰাকেইজনৰ বিৰুদ্ধে জামিন গেনচলেচনৰ পিটিশ্যনৰ কাৰণে ব্যৱস্থা কৰিছো আৰু ক্ষীপ্ৰ গতিত গোচৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হ'ব আদালতত সেইখিনি প্ৰক্ৰিয়া আৰম্ভ হৈছে দুখীয়া শাস্তি পাব আইনৰ ওপৰত আমাৰ বিশ্বাস আছে ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছো আটাইকে আৰু গুৰুত্বপূৰ্ণ এটা প্ৰসংগ আছিলে স্পৰ্শকাতৰ বিষয় আছিলে পুক্তভোগী পিতৃ মাতৃ ষ্টুডিঅ'ত বহি বহি কান্দিছে আজি দেখা পাইছে যে তেওঁলোকক কন্যাক তেওঁলোকৰ ছোৱালীক নজনকৈ ল'ৰাই দলবদ্ধত ধৰ্ষণ কৰি তাৰ পাছত ওলোমাই দিয়া হৈছিলে গছ এডালত ওলোমাই দিছিল কিন্তু তিনি মাহ হওঁতে মুকলি আকাশৰ তলত চকুৰ সন্মুখত আহি আকৌ ভাবুকি দিয়া বুলি অভিযোগ উখাপন কৰিছে যদি সেয়াই সঁচা হয় কেনেকুৱা এটা মানসিক অৱস্থাত আছে এই পিতৃ মাতৃ খিলঞ্জীয়া পিতৃ মাতৃ সেয়া চিন্তাৰ বিষয় সমান্তৰালভাৱে আজি অতি দুখ পাইছোঁ অতি দুখজনক লজাজনক কথা যে আৰক্ষীক যেতিয়া খবৰ দিবলৈ যায় আৰক্ষী দায়িত্বশীল আৰক্ষী বিষয়াই কয় যে ঘৰত আহিলে কাটি দিবি আজি যদি চাই আছে আৰক্ষী বিভাগৰ লোকসকলে এই ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে কি ধৰণে অনুসন্ধান কৰে তদন্ত কৰে আৰু এই ধৰণৰ সাধাৰণ পৰিয়ালক আইনৰ প্ৰতি চৰকাৰৰ প্ৰতি আস্থা ৰখাত সহায় কৰে সেয়া লক্ষণীয় হ'ব ইয়াৰ লগে লগে আজি সবি অহৰ পৰা শান্তনু মহন্ত বিদায় লৈছোঁ ধন্যবাদ